মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক কুশলে আছা আৰু নিজৰ পঢ়া শুনা ভালদৰে কৰি আছা। মই আজি তোমালোকৰ বাবে লৈ আহিছোঁ দশম শ্ৰেণীৰ তোমালোকৰ পাঠ্যক্ৰমৰ অন্তৰ্গত জিকিৰ নামৰ কবিতাটিৰ কেইটামান চমু প্ৰশ্নোত্তৰ। সম্ভাৱ্য কেইটামান চমু প্ৰশ্নোত্তৰ মই তোমালোকৰ বাবে লৈ আহিছোঁ। জিকিৰৰ ৰচক কোন? জিকিৰৰ ৰচক আজান ফকীৰ। জিকিৰ শব্দটো কি শব্দৰ পৰা ওলাইছে? জিকিৰ শব্দটো আৰবী জিকৰ শব্দৰ পৰা ওলাইছে। জিকৰ শব্দৰ অৰ্থ কি? জিকৰ শব্দৰ অৰ্থ হ'ল ঘনে ঘনে উচ্চাৰণ কৰা। আজান ফকীৰৰ আচল নাম কি? আজান ফকীৰৰ আচল নাম হ'ল হজৰত শ্বাহ মিলন। জিকিৰবোৰক কিহৰ লগত তুলনা কৰিব পাৰি? জিকিৰবোৰক উজনি অসমত প্ৰচলিত টোকাৰী গীত, দেহ বিচাৰৰ গীত আদিৰ লগত তুলনা কৰিব পাৰি। মুমিন শব্দৰ অৰ্থ কি? মুমিন শব্দৰ অৰ্থ হ'ল বিশ্বাসী মুছলমান। আসমানৰ কুতুব তৰা আদমৰ জাত, ইয়াত আদম কোন? আদম হ'ল আদি মানৱ, আল্লাৰ শ্ৰেষ্ঠ প্ৰথম মানৱ। ৰহমৰ গিৰিহঁত মানে কি? ৰহমৰ গিৰিহঁত মানে দয়াৰ গৰাকী। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ এনেধৰণৰ প্ৰশ্নোত্তৰসমূহ তোমালোকে চাবা আৰু আন এটা পাঠৰ চমু প্ৰশ্নোত্তৰ বা সম্ভাৱ্য প্ৰশ্নোত্তৰ লৈ মই তোমালোকৰ কাষলৈ পুনৰ আহিম। আজিলৈ আহিছোঁ, ধন্যবাদ।